Gokhir, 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 Aisha Dai. Arey babuwa, dekhte nahi ho kya? Amrawati bah, e bah, amrawati bah, e bah, amrawati bah. কিন্তু পরিবেশ আৰু পৰিস্থিতিয়ে মানুহক পিছলাই দিয়ে। তোমাৰ প্ৰতি থকা মোৰ আন্তৰিকতাৰ বাবে মই তোমাৰ বেয়া হবলৈ দিব নোৱাৰো। কি? Yes. প্ৰেজেন্টেশ্যনটো ভাল হ'ব লাগিব। দৰকাৰ হলে বেহ বুখা সলনি কৰিব লাগিব। বেষ্টটো আপুনি। এফবি একাউণ্টত আপোনাৰ ফটোখন অকণমান বেলেগ হ'ব আৰু। मेरी चप्पलों की रानी कब आएगी तू आए रुत मस्तानी कब आएगी तू ए जे बाबू मोशाय आमक देख लेते तुम्हार मुखे तो सुंदर सुंदर गान ऐसे जाए ओ कौन ओ खरसती की कोला खरसती आमक देख लेते तुम्हार मुखे तो सुंदर सुंदर गान ऐसे जाए ताई बोलची गान तो बहुत सुंदर न है ना किसुडा गुआ ओ किसुडा जे बेंगोली मानु तुम्ही गंपन नपुआ ए बेंगोली भाषाटो मु बहुत ভাল লাগে কি মিষ্টি এই যে তুমি কলা তাই বলছি বাহ কি মিঠা হ্যাঁ আমাক দেখলে কি তোমার রসের মধ্যে যে হাবুডুবু করে ওই রসগোল্লার মত লাগে আমাক দেখলে কি এত যে মিষ্টি মিষ্টি গান গলায় ভিড় করে তোমাক দেখিলে মোৰ কি হয় না জানো কিন্তু একেলগে বহুত লাইট জ্বলা যেন লাগে আৰু বুকুখনত সাহিতামান বেন পাটিয়ে একেলগে বজাই পেলাই কম্পিটিশন কৰা নিচিনা লাগে আমি কি বিয়ে ঘৰৰ পেণ্ডেল বহুত লাইট জ্বলব বেণ্ড পাৰ্টি বজব তোমাৰ মাথা খারাপ পাগলা পাগলা মই পাগল তোমাৰ প্ৰেমত মোৰ কাণখন বম্বমাই গ'ল সৰস্বতী এক্সাৰচাইজ কৰিছা অ শৰীৰৰ কাৰণে এক্সাৰচাইজ কিমান প্ৰয়োজন জানাই তো শৰীৰ আৰু মন দুইটা কাৰণে ভাল অ তুমি কিনিবা যোৱা নেকি এ নাই ৰাতিপুৱা বেলেগ এটা কামত ওলাই গৈছিলো হঠাৎ ফুকনদাই খবৰ এটা দিলে কি খবৰ তুমি ইমান ওচৰত থাকিও গম নোপোৱানে কথাটো কি কোৱাচোন তেওঁতো তোমাৰহে বন্ধু তেওঁ মাকৰ গা ভাল নহয় শিৱসাগৰ তেওঁ এক প্ৰকাৰ অকলশৰীয়া আহে তাৰ মানে তেও গুছিয়ে গল নেকি নাই যোৱা মই তেওঁকেই বাছত উঠাই থৈ আহিবগৈ লাগে আকৌ আহিবতো ছুটি লৈছে অৱশ্যে ট্ৰেন্সফাৰৰ কাৰণেও চেষ্টা কৰি আছে ট্ৰেন্সফাৰনো কিয় ল'ব লাগে মাকৰ বাহিৰে যদি কোনোৱে নাই মাকক ইয়ালৈ লৈ আহিলে হয় জানো কি কৰে বলাচোন খবৰ এটা কৰি আহো বলা শুনা কলেজলৈ যোৱা হয় মূৰ্চনাই বেছি গহিন্দি মানে কিবা এটা তাও মাৰি যোৱা যেন লগা নাইনে তাকে কিবা চিন্তা কৰি আছে চাগে মূৰ্চনা কিন্তু বৰ বেছি সুবিধাজনক নহয় তোমাৰ বাবে ডক্টৰ ফুকন আৰু তোমাৰ বাবে
অহ তুমি আহিলা? অঁ মই ৰেডি হৈ আছিলোঁ। আপোনাক খবৰ ল'বলৈ আহিছে। হা? অহ কেতিয়া আহিবা? ঠিক নাই, নাহিব পাৰোঁ। চাকৰি? এৰি দিব পাৰোঁ। দেৰি নকৰোঁ নেকি আমি? মই আহিছোঁ। অৰ্ণৱ, অঁ চাওঁ ধৰাচোন, আপুনি আহক, মই বাইকত আছোঁ। ব'লা। মই আপোনালৈ আশাৰে বাট চাই থাকিম। মোৰ মাৰ গাটো বেয়া, মোৰ মাতকৈ মোৰ চাকৰিটো ডাঙৰ নহয়। মাক ইয়ালৈ লৈ আহিলেইতো হয়। হয়, এইটো মোৰ প্ৰাইভেট কথা, আহোঁ। অ' মিষ্টাৰ ফুকন, যাবলৈ ওলালেই নেকি? হয় বাইদেউ। ৰ'ব, মই আপোনাৰ কাৰণে টিফিন এটা ৰেডি কৰি থৈছোঁ। নালাগে বাইদেউ। ই নালাগে বুলি ক'লে হ'ব নেকি? ই এজনী আহিল আকৌ লম্ভিবলৈ। মই পটকে লৈ আহিছোঁ, ৰ'ব। অমৰাৱতীলৈ আপোনাৰ কি কোনোদিন মনত নপৰিব? পৰিব। অৰ্ণৱ, মিষ্টাৰ এণ্ড মিছেছ কাকতি, হস্পিটেল আৰু লক। অহ, এই টিফিনটো উভতাই দিব নোৱাৰিলে আপোনালোকলৈ বৰকৈ মনত পৰিব। চাবিটো আপোনাকে দিলোঁ, থৈ দিব, আহোঁ। মিছ পাৰু, আপুনি আপোনাৰ ঔষধখিনি ৰেগুলাৰকৈ খাব। গৈ পাই আপুনি ফোন এটা কৰিব। আজি আমাৰ ঘৰখন বৰ উকা উকা লাগিব। নিশ্চয় কৰিম বাৰু, আহোঁ। ঠিক আছে। ওহো, তোমাৰ কিবা বেমাৰ হৈছে বুলি কৈছিলা নহয়? মোকেই ভাঙি পাতি কোৱাচোন, মোৰ ঔষধ খাই কিন্তু বহুত মানুহৰে বেমাৰ ভাল হৈছে। মোৰ ঔষধ আপুনি দিব নোৱাৰিব, আৰু মোৰ এই অসুখটোৰ কথাও মই আপোনাক ভাঙি পাতি ক'ব নোৱাৰোঁ। আৰু এই অসুখটো মোক ডক্টৰ ফুকনেই দিলে। এতিয়া মোক ঔষধ খাই হেৰি কৰিব ক'লে মই মানি ল'ব নোৱাৰোঁ নহয়। কি মানে হেৰি বুলি ক'লা যে? সেইটোক সদ্যহতে হেৰি হৈ থাকিবলৈকে দিয়ক। এদিন সেই হেৰিৰ দায়িত্ব ডক্টৰ ফুকনেই ল'ব লাগিব, কৈ থলোঁ। ফুকন দা, গম পাইছেই নহয়, অমৰাৱতীখন কিন্তু একেবাৰে নিজম পৰি যাব দেই। মাক লৈ আপুনি সোনকালে আহিব। এই ছোৱালীজনীক দেখিলে মোৰ কিবা এলাৰ্জি হোৱাৰ দৰে হয়। আপুনি একেবাৰে নিষ্ঠুৰ হৃদয়ৰ মানুহ দেই। অ, তোমাৰ যদি ইমান অন্তৰ কোমলিছে, যোৱা তুমি সান্তনা দিয়াগৈ। বাৰু, এতিয়াহে কৈছে, ঘৰ গৈ চাবচোন, একেবাৰে চিং চিংকৈ মনত পৰিব। তুমি মোক ফচাব বিচাৰিছা নে? নাই, সেই বিখ্যাত বিখ্যাত প্ৰেম কাহিনীবোৰ আগত কিন্তু সদায় এনেকুৱাই হয়। মোৰ মাক নাজানাতো? অ, তাৰমানে আপোনাৰ মাক লৈহে ভয়, তাৰমানে আপোনাৰ ফালৰ পৰা অ'কে। কি কথা কোৱা, যা তা নফচাবা কিন্তু। মাক লৈ আহকচোন, চাব চব প্ৰব্লেম চল্ভ হৈ যাব। শুনা, মই ইয়ালৈ আৰু নাহিবও পাৰোঁ বুলি কৈছোঁ। হয় নেকি? ঠিক আছে বাৰু, মই ফোন নাম্বাৰটো দি দিম দিয়ক। মোৰ কামটো যদি নহয়, মানে আপুনি যদি অমান্তি হয়, তেতিয়াহ'লে মোৰ এই মূৰটো আপোনাৰ চৰণত দি দিম, ফুটবল খেলি থাকিব। এই আচাৰ্যয়নীয়ে যে ডাক্তৰক শামুকৰ খোলাটো হৈ আৱৰি থাকিব খোজে কিয়? ইলা দিদি, কি কয় দিদি, মূৰ্চনাকে দিতে চাই। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কি কথা মানে? সঁচাকে কৈছো, আপুনি কৰিব নোৱাৰিলে এইটো কাম কোনেও কৰিব নোৱাৰে। তই পগলা হলি নেকি? আপোনাক নিজৰ বাপেকি বুলি ভাবিহে কৈছোঁ, এক প্ৰকাৰৰ পাগলে হৈছোঁ। এতিয়া আপুনি মোক ৰক্ষা কৰিব নোৱাৰিলে মোক ৰক্ষা কৰিব পৰা মানুহ আৰু নোলাব। এইবিলাক কাম মই নকৰোঁ নহয়।
মোৰ মুখলৈ চাই পেলাই আপুনি কৰিব লাগিব। হেৰ এইটোৱে নুবুজে চা, এটা কথা কওকচোন মোক। কি কথা? মই যদি আপোনাৰ ল'ৰা হ'লোহেঁতেন আৰু নাখাই নবৈ যদি শুকাই খিনাই গ'লোহেঁতেন তেতিয়া জানো আপুনি মোক এনেকৈ বিমুখ কৰিব পাৰিলেহেঁতেন। মই আপোনাক বধ শপত দিছোঁ, আপুনি যদি মোক বিমুখ কৰে মই কিন্তু ডাঙৰ অঘটন ঘটাই দিম, তেতিয়া তাৰ পাপ আপোনাৰ গাটো লাগিব। অ'হল ভাল, ইয়াৰ টেমা একেবাৰে খালি। অঁ খালি মানে একেবাৰে উদং, এতিয়া কেৰমহে খেলিছে। মোৰ কামটো যদি নহয় মানে আপুনি যদি অমান্তি হয় তেতিয়াহ'লে মোৰে মূৰটো আপোনাৰ চৰণত দি দিম, ফুটবল খেলি থাকিব। কথাটো এবাৰ ভাবি চাব, এইটো লাষ্ট চান্স, কাইলৈ আকৌ আহিম। অঁ এইবোৰ কিহত ফচাই গ'ল দেখিলা? চে বাহিৰত কি কাউৰী বাহত জুই লাগিল? কোন গুডু? অই গুডু চাই আছোন, মই এজনী মাইকী মানুহে দিনৰ দিনটো উকতি উকতি লেবেজান হৈ গৈছো, আকৌ কোন কোনে মোৰ চোতালত হুলস্থুল কৰিবলৈ আহিছে? মাৰক চিনি পোৱা নাই? এজনী মানুহে ঘৰ চলাবলৈ ইনকামেই কৰিম নে বাঢ়িবনেই কৰিম? যি দেখিছোঁ ইনকাম কৰিবই লাগিব। এইবোৰ নকৰিবা দেই, চোৱা ময়ো কিন্তু তোমাৰ প্ৰতিটো কথা লক্ষ্য কৰি আছোঁ, আৰু তুমি যে মোৰ খবৰ ল'বলৈ এইকেইদিন আমাৰ তালৈ আহিব নোৱাৰিবা সেইকাৰণে যে তোমাৰ টেনচন হৈছে সেইটো মই ভালকৈ জানো। আপুনি এনেই ভাবিছে? এই মই চব গম পাওঁ, ৰ'বা এদিন মিছেছ কাকতিক তোমাৰ প্ৰস্তাৱটো দিম। হেই আপুনি ধেমালি নকৰিব দেই, চব গণ্ডগোল হৈ যাব। তাই পঢ়ি থকা সৰু ছোৱালী, কিমান সৰু তাৰ প্ৰমাণ পাই আছো নহয়। নাই নাই তাইক মই আজিলৈকে এনেকুৱা কথা একোৱে কোৱা নাই। আৰে কোৱা নাই কোৱা? নাই নাই মাকহঁতে গম পালে ডাঙৰ জেং হৈ যাব। আৰে চোৱা তুমি মোৰ ঘৰলৈ আহিবা বুলি জানি তেওঁলোকৰ ঘৰত ভজা মাংস আমাৰ তাত দি যায়, সেই কথাটোলৈ লক্ষ্য কৰি মাকে জীয়েকক কিজানি ডাক্তৰলৈহে পঠিয়ায়। কি কথা কোৱা হে? ইচ মা গো, এইটো যে জ্বালা, কি যে জাবৰ কৰি ৰাখে। এক মিনিট, এইখন কি? এটা আর কি কলা গছের পাতা? কলা গছের পাতা বুঝিছো, আহিল কৰ পৰা? আমি কি জানি, এটা প্রসাদের পাত। প্রসাদর পাত ইয়ালে আহিল কেনেকে? সত্যনারায়ণৰ প্রসাদ। আচ্ছা এওঁটো তালে নাই যোৱা বুলি কৈছিল, তাৰমানে কোনোবাই দিবলৈ আহিছিল। তেওঁলোকৰ ঘৰত সকলো মানুহ সকামতে ব্যস্ত আছিল, কাক পঠালে? ডাক্তৰক নে অৰ্ণৱক? সেই কোঁহপাত খোৱা গৰুটো বলতটো কোন মোক লাগে, ইনভেষ্টিগেশ্যন কৰিব লাগিব। নাই তাইক ডাইৰেক্ট সুধিলে নহ'ব। তইতো মূৰ্চনাহঁতৰ ঘৰলৈও কাম কৰিবলৈ যাও। হে যাইতো, ডাক্তৰৰো কানি কাপোৰ ধুই নিদিয় জানো। আৰে আমাক টাকা লাগে না, মানুহটা কিন্তু খারাপ নয়, কোনোদিনে আমাকে কোনো খারাপ নজৰ দিয়ে নাই। হব তোক সেইটো সোধা নাই, এই আচাৰ্যয়নীয়ে যে ডাক্তৰক শামুকৰ খোলাটো হয় আৱৰি থাকিব খোজে কিয়? ইলা দিদি, কি কয় দিদি, মূৰ্চনাকে দিতে চাই। অ' কিন্তু ডাক্তৰেতো মোক ভাল পায়। কি ধৰা? কিয় এই ধৰাচোন, মোৰ লাজ লাগে। কিয় লাজ লাগে? মোৰ টেষ্ট কৰিব লগা একো হোৱাই নাই, আপুনি লৰা হ'ব নে ছোৱালী হ'ব জানিবৰ কাৰণে ধৰিবলৈ দিছিলে ন? বাহ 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 অমৰাৱতী বাহ,
কি কয় দিদি, মূর্ছনাকে দিতে চাই? ও, কিন্তু ডাক্তরে তো মুখ ভাল পায়। কি, কতদিন হইল, আমি যে একো জানি নে? তই কিয় নেজান, মই কেনেকৈ জানিম? না না বাবা গো, আপনি তো অর্ণব দাকে, মানে অর্ণবদার সঙ্গে তো আপনার ভালোবাসা ছিল। হ্যাঁ ছিল, আসিল, এতিয়া ডাক্তর হতে আছে। বাপরে, মানে অর্ণবদাকে পাল্টিয়ে দিল? ধুর, ডাক্তর হতে তো এতিয়া মই বহু দূর আগবাড়ি গলু, অর্ণবদাক তো কয় নাছিল ন? না না, আপনি কিন্তু মোক কয়েছিল যে অর্ণবদাকে কইতে লাগে আপনার কথা। এতিয়া ডাক্তরক কবি। আর এই ইলারি দিয়ে সুধিলে, ডাক্তর হতে যে মোর প্রেম হওয়া প্রায় এমাহমান হল, ডাক্তর হতে যে মাঝে মাঝে শিলংলৈ গৈ থাকো, ডাক্তরে যে এইবোৰ কথা লুকুৱাই ৰাখিবলৈ কৈছে, তই কিন্তু কাকো নকবি। না না সত্যি। যা, তই এতিয়া তোর কাম কৰগৈ। হ্যাঁ। ইলা কাকতি, এই পাৰুৰ লগত টক্কৰ দিয়া মুস্কিল হি নেহি, নামুমকিন হে। লাইভ টেলিকাস্ট যে হব ময়ো জানো। এহা শুনা না, কথা এটা আছে হা। মোৰ ভাত ৰন্ধা হোৱাই নাই, মই সেইটো বন্ধ কৰি থৈছো, ৰবা। ধৰা, কিয় এই ধৰা শুন, মোৰ লাজ লাগে। কি কিয় লাজ লাগে? মোৰ টেজ কৰিব লগা একো হোৱাই নাই, আপুনি লৰা হ'ব নে ছোৱালী হ'ব জানিবৰ কাৰণে ধৰিবলৈ দিছিলে ন? মই তেনেকুৱা ধৰণৰ কথা এটা ভাবিছোঁ বুলি তুমি কেনেকৈ জানিলা? ই জানো দিয়ক, চিনেমাবোৰত দেখিছোঁ নহয়, গিৰিয়েকে ঘনীয়েকক এনেকৈ সুধিলে তেনেকুৱা বিষয়েই সুধে। বিষয়টোৰ লগত অলপ মিল আছে, কিন্তু লৰা নে ছোৱালী সেইটো নহয়। তাকেইতো, সেই পৰীক্ষা কৰাটো হেনো দুখনীয়। জন্মৰ আগত লিংগ পৰীক্ষা কৰাটো হেনো পাপ। হেই, মই এনেকুৱা পাপ কেতিয়াও নকৰো। তেন্তে কি পৰীক্ষা কৰিছেনো? নহয়, মই মানে এনেই ধৰিছো আৰু দেই, ধৰি লোৱা আমাৰ ল'ৰা এটা হ'ব, তেতিয়া কাৰ নিচিনা হ'ব? আপোনাৰ নিচিনা নে মোৰ নিচিনা? নহয়, দেখাত অৰ্ণৱৰ নিচিনা নে ডাক্তৰৰ নিচিনা? আপুনি আমাৰ কথা নাভাবি আকৌ বেলেগৰ কথা কিয় ভাবিলে? দেখিছা যিকোনো এটা প্ৰসাদ দিবলৈ যে আহিছিল, তেতিয়া যে মাৰিছিল হাঁহিটো, মৰম লগা, মনত পেলোৱাচোন, মনত পেলোৱা। আমাৰ ল'ৰা হ'লেও তেনেকুৱা মৰম লগা ল'ৰা এটা হ'ব যেন তোমাৰ নালাগে নে? তোমাৰ তেনেকুৱা মৰম লগা ল'ৰা এটা চাবলৈ মন যায় নে মোৰ নিচিনা কোলা মোলা এটা চাবলৈ মন যায়? নিশ্চয় মৰম লগা মন যাব, হয়নে হয়নে হয়নে? হা, ল'ৰাই হওক বা ছোৱালীয়ে হওক, মৰম লগা হোৱাটোৱেইতো সকলো মাকে বিচাৰে। অমরাবতী বা, এ বাহ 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 অমরাবতী বা।